থাম্বনেইলটো দেখি চাগে গম পাইছে হয়, আজি মই মোৰ মনৰ আশা পূৰণ কৰিবৰ কাৰণে মহাদেৱৰ ওচৰত আহিলোঁ। মানে মই মহামৃত্যুঞ্জয় মন্দিৰ দৰ্শন কৰিব আহিলোঁ। আৰু মহামৃত্যুঞ্জয় মন্দিৰলৈ অহা মোৰ বহুত বছৰৰ এটা সপোন আছিলে, যোনটো আজি মোৰ সম্পূৰ্ণ হোৱাৰ দিশত দেই। এয়া দেখিছে আমি আহি আছোঁ, মানে কাজিৰঙাত সোমাইছোঁ আৰু। তো আপোনালোকো গৈ থাকক মোৰ ভিডিঅ'টোৰ লগে লগে। অকণমান দেখাব ট্ৰাই কৰিছোঁ দেই, ভিডিঅ'টো বহুত দীঘলীয়া কৰা নাই, আপোনালোকে চাই যাব। এতিয়া আমি লাহে লাহে গৈ এই হালধিবাৰী বুঢ়িয়াই গোসাঁনী থান পালোঁগৈ আৰু তাতে ৰৈ পেলাই সেৱা এভাগি কৰি পেলাই আকৌ আমি যাত্ৰা আৰম্ভ কৰিলোঁ। ইয়াত একো ফটো লোৱা নহ'লে বাৰু, বা মই সেৱা লওঁতে ভিডিঅ' কৰা নহ'লে, কিন্তু এয়া মই অকণমান শ্ল'কৈ দেখাই দিছোঁ, মানে আমি অহা যোৱা কৰোঁতে ৰাস্তা দিয়া পাই যাওঁ। এয়া মহাদেৱে মোক তেওঁৰ ওচৰত আনিলে, মোৰ মনৰ কামনা তেখেতে পূৰণ কৰিলে আৰু মোৰ সপোন তেখেতে পূৰণ কৰিলে। মানে তেওঁ অকল মোৰেই নহয় দেই, আমাৰ বুলি ক'ব লাগিব, কাৰণ আমাৰ সকলোৰে সপোন হয় তেখেতক এবাৰ চোৱাৰ বা সেই মন্দিৰ ভাগলৈ এবাৰ যোৱাৰ। এয়া আমি শৰাই লৈ মেলি আমি তেখেতৰ ওচৰত উপস্থিত হ'লোঁগৈ, মানে 1:30 বজাত মেইন দৰজাখন খুলি দিব। আৰু সেইটো কাৰণে সকলো মানুহৰ ইয়াত দেখিছেনে লাইন, প্ৰথমতে আমি বন্তিগুচি জ্বলাই ল'লোঁ, কিন্তু বন্তি মন্দিৰৰ ভিতৰত জ্বলাব নিদিয়ে, এই ছাইডত জেগা আছে তাত আমি বন্তি লগাই ল'লোঁ। ইয়াত দেখিছেনে, এয়া সেই ছাইডত মানে বন্তি লগোৱা স্থান আছে, তো তাত আমি বন্তিসমূহ লগাই লৈ পেলাই এয়া আমি মন্দিৰলৈ গ'লোঁ। মন্দিৰ সেই তলত যে দেখিছোঁ যে তলৰ তাত প্ৰসাদ দিয়ে আৰু ওপৰত মানে তেখেতক দৰ্শন কৰিব পাম আমি। তাৰপিছত এয়া শৰাই লৈ মেলি আমি তেখেতসকলৰ লগত লাইন পাতিবলৈ গ'লোঁ, মানে লাইন পাতি মেলি লাইনৰ ভাগে সোমাই যাব লাগে। বহুত মানুহৰ ভিৰ আছিলে, মানে বহুত শ শ ভক্ত তেখেতৰ ওচৰত আহিছিলে, যিহেতু কাইলৈ দেওবাৰ আছিলে, তো আমি দেওবাৰে গৈছিলোঁ। তো ইয়াত দেখিছেনে বহুত মানুহৰ পৰা ভিৰ, ময়ো সোমাই ল'লোঁ আৰু তেখেতসকলৰ মাজতে, আৰু এয়া দৰ্জা খুলি দিছে আৰু সকলোবোৰ এয়া গৈছে মানুহ, দেখিছে আপোনালোকে। এয়া আমিও তেখেতসকলৰ লগতে লাইন পাতিলোঁ, ইয়াত দৰ্জাখন খোলাৰ লগে লগে পূৰা মানুহবোৰ গৈছে আৰু মানে পূৰা পবিত্ৰ লাগিছে আৰু নিজৰ মনটো, আৰু সপোনটো পূৰণ হ'ল। এয়া আমি ওলাই আহিলোঁ মন্দিৰৰ পৰা। ভিডিঅ'সমূহ মানে ভালকৈ কৰিব পৰা নগ'লে, কাৰণ মানুহৰো বহুত ভিৰ আৰু মানে সিমান বেছি সময় আমি তাত থাকিব পৰা নাছিলোঁ, যিমানখিনি সময় পাৰোঁ সিমানখিনি সময়হে মানে থাকিব পাৰিছিলোঁ, কাৰণ আমি দিনে পোহৰে কাজিৰঙাখন যিহেতু পাৰ হ'ব লাগিব, ৰাতিলে যিহেতু আমি তাত থাকিব নোৱাৰোঁ সেইটো কাৰণে। তো আকৌ সেই যোনখন দোকানত আমি বন্তি চন্তি লৈছিলোঁ, মানে তাতে আমাৰ বেগ চেগসমূহ থৈ গৈছিলোঁ, আৰু সেইসমূহ লৈ মেলি আকৌ আমি আমাৰ উভতনি যাত্ৰা আৰম্ভ কৰিছিলোঁ। তাৰপাছত এতিয়া আমি এখন ধাবাত সোমালোঁ আৰু ধাবাত সোমাই পেলাই আমি কিবা এটা খাবৰ কাৰণে ৰ'দোঁ। আৰু এয়া দেখিছে আমি অৰ্ডাৰ দিছোঁ, আৰু অৰ্ডাৰ দি বুলি পেলাই আমাৰ মুখ চুখ ধুই মেলি বাহিৰলৈ অকণমান ওলাই আহিলোঁ বোলো ভিডিঅ'টো অকণমান কৰোঁ, কিন্তু মানে কি গাইছিলোঁ মনত নাই বাৰু, এয়াই কথা কৈছিলোঁ চাগে খুব সম্ভৱ। বহুত বেছি গৰম উঠিছিলে, গোটেই মুখ চুখ পূৰা ধুই দিছিলোঁ, ধুই মেলি পেলাই আজৰি হৈছিলোঁ। আৰু চবতকৈ হাঁহি উঠা কথা কি হৈছিলোঁ, আমাক মানে ভাত দিলে, ভাত আমি মাংস অৰ্ডাৰ দিছিলোঁ, কিন্তু মাংসলৈ আমাৰ ৰ'বলৈ মানে সময় নাই, ইমানেই ভোক লাগিছে মানে। তো মাংস আমাৰ ভাল আধা খোৱাৰ পাছতে মাংস আহিছে, মানে ইমানেই আমাৰ ভোক লাগিছিল, ভাবক আপোনালোকে। তাৰপিছত এই টিকলি দুজনীক লগ পালোঁ দেই তাতে, খোৱাৰ পাছতে টিকলি দুজনী লগ পালোঁ। তাৰপিছত ইহঁত দুজনীও কেমেৰাটো বা আমাক ভিডিঅ' কৰা, আমাক ভিডিঅ' কৰা কৰিলে বোলো ঠিক আছে তেতিয়াহ'লে মই তোমালোকক ভিডিঅ' কৰিম দেই, তোমালোকে ফোনত চাব পাৰিবা। তাৰপিছত এয়া ইহঁত দুজনীয়ে মোৰ দুইজনী মোৰ নাম দুটা কৈ আছিলে, দুইজনী বাই ভনী হয়, চাওক ইমান ধুনীয়া ধুনীয়া দেখিবলৈ, খুব ভাল লাগিলে। তাৰপাছত তেওঁ দুজনী বাই বাই দি পেলাই আকৌ আমি যাত্ৰা আৰম্ভ কৰিলোঁ। এতিয়া আমি যোৰহাটলৈ বুলি যাত্ৰা কৰিছোঁ। আৰু এয়া দেখিছেনে এশিঙীয়াগড়, মানে আমি যাওঁতে পাই দেখি যোৱা নাছিলোঁ আৰু, কিন্তু আহোঁতে যিহেতু গধূলি সময় হৈ আহিছিলে আৰু তেখেতসকল ওলাই আহিছিলে মানে অলপমান। তাৰপিছত এয়া হৈছে গজৰাজ, এয়া হৈছে আমাৰ পৰ্যটকটো, আমি হেল্ল' দি পেলাই আহি আছোঁ।
তার পাছত আমি জামত ফসিলো দে বোকাখাটৰ পৰা নুমলি গৰলে পুৰা জাম তো জামত ফসিলো কাৰণে আমাৰ অলপ দেৰি হৈ গল আৰু চাৰে সাতটাত আমি যোৰহাট সোমাইছিলো হি মানে চাৰে সাতটাত আমি যোৰহাট সোমাইছোঁ আৰু সোমাই পেলাই আমি সেয়া আৰু যাত্ৰা আমাৰ মই আশা কৰিছোঁ আপোনালোকো যাব ভিডিঅ'টো চাই পেলাই এই ভিডিঅ'টো মই ইমানতেই সামৰিলোঁ মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাব আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' কিছুমান আগবঢ়াবৰ কাৰণে বা মোৰ স্মৃতিবোৰ সাঁচি ৰখাবৰ কাৰণে মই কিছু উৎসাহ পাওঁ ঠিক আছে থেংক ইউ ছ' মাছ এভৰি ওৱান মোৰ ভিডিঅ'টো ৱাটছ কৰাৰ কাৰণে ঠিক আছে থেংক ইউ